নমস্কাৰ বন্ধু বান্ধৱীসকল পুনৰ এটা জব আপডেট ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছো আজি অসমৰ কেইটামান নতুন প্ৰাইভেট জবৰ আপডেট লৈ আহিছো এই পোষ্টসমূহৰ কাৰণে 8 পাছৰ পৰা গ্ৰেজুৱেট পাছলৈকে যি সকল কেণ্ডিডেট আছে সকলোৱে আবেদন কৰিব পাৰিব পোষ্টসমূহ কৰাৰ বাবদ আপোনালোকক যথেষ্ট পৰিমাণে এটা ভাল স্যালাৰি লগতে বহুতো বেনিফিট দিয়া হ'ব গতিকে ভিডিঅ'টো কোনো স্কিপ নকৰাকৈ শেষলৈকে চাই যাব আজি এক নম্বৰ পোষ্টটো মুকলি কৰা হৈছে ওয়ান্ডাৰ ওয়াৰ্ল্ড ইনডোৰ ফেমিলি এন্টাৰটেইনমেন্ট সেন্টাৰ নিয়াৰ গৰচুক ফ্লাইঅভাৰ NH 37 গুৱাহাটী ফালৰ পৰা এটা প্ৰথম পোষ্ট মুকলি কৰা হৈছে অফিচ ষ্টাফ ডিপাৰ্টমেন্টৰ আন্ডাৰত বহুকেইটা পোষ্ট মুকলি কৰিছে ডেপুটি মেনেজাৰৰ বিভাগত দুটা টিকেটিং এক্সিকিউটিভ বিভাগত 4টা ইভেন্ট কোঅৰ্ডিনেটৰ বিভাগত এটা মাৰ্কেটিং এক্সিকিউটিভ বিভাগত দুটা একাউন্টেন্টছ আৰু একাউন্টছ এছিষ্টেন্টৰ বিভাগত দুটা প্ৰকিউৰমেন্টৰ বিভাগত এটা ষ্ট'ৰ কিপাৰৰ বিভাগত এটা সিসিটিভি অপাৰেটৰৰ বিভাগত এটা আইটি সিস্টেম ইঞ্জিনিয়াৰৰ বিভাগত দুটা অৰ্কিড অপাৰেটৰৰ বিভাগত দুটা ভিআৰ অপাৰেটৰৰ বিভাগত দুটা টেম্পোলিন মাৰ্চেলৰ বিভাগত 4টা ব্লোইং ষ্টাফৰ বিভাগত এটা আৰু ৱাটাৰ সাপোৰ্ট সুইমিং অপাৰেটৰ বিভাগত 5টাকৈ পোষ্ট মুকলি কৰিছে ইলেক্ট্ৰিচিয়ানৰ বিভাগত দুটা প্লাম্বাৰৰ বিভাগত দুটা আৰু সিকিউৰিটি গাৰ্ডৰ বিভাগত 6টা পোষ্ট মুকলি কৰিছে ইয়াৰ পিছতে নেক্সট পোষ্টটো আছে ফুড এণ্ড বিভাৰেজ ডিপাৰ্টমেন্টৰ আন্ডাৰত এটা ৰেষ্টুৰেন্ট মেনেজাৰত এটা কুক বিভাগত দুটা কিচেন হেল্পাৰত 3টা ৱেটাৰত 4টা আৰু ডিছ ৱেচাৰৰ বিভাগত 4টা তাৰ পিছতে আছে হাউচকিপিং ডিপাৰ্টমেন্টৰ আন্ডাৰত হাউচকিপিং ষ্টাফৰ বিভাগত 6টা পোষ্ট মুকলি কৰিছে আৰু ৱাশৰুম এটেন্ডেন্টৰ বিভাগত 4টাকৈ পোষ্ট মুকলি কৰিছে প্ৰিফাৰেন্স পাই যাব এই পোষ্টসমূহৰ কাৰণে যি সকলৰ এক্সপেৰিয়েন্স আছে পাৰ্কৰ ওপৰত হস্পিটেলিটি গেমিং এফএমবি ইলেক্ট্ৰিকেল টেকনিক্যাল মেইনটেনেন্স এণ্ড কাস্টমাৰ সাৰ্ভিসৰ ওপৰত যি সকলৰ পিৰিয়ৰ এক্সপেৰিয়েন্স আছে সেই সকলে যদি আবেদন কৰে তেওঁলোকক প্ৰিফাৰেন্স দিয়া হ'ব ফ্ৰেছাৰ মে এপ্লাই ফৰ সুইটেবল পজিশন তো যি সকল ফ্ৰেছাৰ কেণ্ডিডেট তেওঁলোকে এই জবসমূহৰ কাৰণে আবেদন কৰিব পাৰিব নো এপ্লিকেশন ফিজ এই জবসমূহ আবেদন কৰাৰ বাবদ কোনো ধৰণৰ এপ্লিকেশন ফিজ পে কৰিব নালাগে যি সকল আগ্ৰহী হয় এই পোষ্টসমূহৰ কাৰণে ইছুক প্ৰাৰ্থীসকলে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড বায়োডাটা বা ৰিজিউমখন সেন্ড কৰি জব কেটাৰ কাৰণে আবেদন কৰি ল'ব পাৰিব যেতিয়া আপোনালোকে আবেদন কৰিব সাবজেক্ট লাইনত মেনশন কৰি দিব কোনটো পোষ্টৰ কাৰণে আবেদন কৰিছে লাষ্ট ডেটটো দিয়া হৈছে 30 আগষ্টলৈকে জবসমূহ যদি শৰ্টলিস্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব ইয়াৰ পিছতে নেক্সট 2 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে ইণ্ডাষ্ট্ৰি এছ'চিয়েশ্যনৰ ফালৰ পৰা পোষ্ট মুকলি কৰিছে সেক্ৰেটাৰী বিভাগত পোষ্টটো মুকলি কৰা হৈছে ব্ৰাঞ্চ লেভেল অসম ৰিক্ৰুটমেন্টৰ কাৰণে এক্সপেৰিয়েন্স থাকিব লাগিব লেবাৰ লছ কনচিলেশ্যন ৰেটিংছ ওপৰত ইয়াৰ লগতে লেচনিং এণ্ড ফিল্ড এক্সপেৰিয়েন্স বিচৰা হৈছে লেবাৰ ইন্টেনসিভ ইণ্ডাষ্ট্ৰীৰ ওপৰত ইয়াৰ লগতে প্ৰিফাৰেন্স পাই যাব যি সকল কেণ্ডিডেটৰ টি ইণ্ডাষ্ট্ৰী অৰ ইণ্ডাষ্ট্ৰী এছ'চিয়েশ্যন বেকগ্ৰাউণ্ড হ'লে প্ৰিফাৰেন্স পাই যাব স্যালাৰিটো আপোনালোকক কিমান টকা দৰমহা দিয়া হ'ব সেইটো ইয়াতে মেনশন কৰা হোৱা নাই যথেষ্ট পৰিমাণে এটা ভাল স্যালাৰি পাই যাব আৰু এই দৰমহাটো এক্সপেৰিয়েন্সৰ ওপৰত ভিত্তি কৰি আপোনালোকক দিয়া হ'ব যি সকল আগ্ৰহী হয় ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড বায়োডাটা বা ৰিজিউমখন সেন্ড কৰি জবটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব লাষ্ট ডেট দিয়া হৈছে 30 আগষ্টলৈকে জবটো যদি শৰ্টলিস্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব ইয়াৰ পিছতে নেক্সট 3 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে ব্লু অৰ্কিড ৰিজৰ্টৰ ফালৰ পৰা সোণাপুৰত পোষ্ট মুকলি কৰিছে কাউন্টাৰ মেনেজাৰৰ বিভাগত প্ৰথম পোষ্টটো মুকলি কৰিছে যি সকল আগ্ৰহী হয় সোণাপুৰত থকা ব্লু অৰ্কিড ৰিজৰ্টত জব কৰিবৰ কাৰণে এই পোষ্টটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব আবেদন কৰিবৰ কাৰণে এতে যোনটো কন্টেক্ট নম্বৰ দিয়া হৈছে 9707878093 এই নম্বৰটোত যোগাযোগ কৰি পোষ্টটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব লগতে এই জবটোৰ বিষয়ে যদি ইয়াতকৈ আৰু কিবা জানিব বিচাৰে ইয়াতে যোগাযোগ কৰি সকলোখিনি ভালদৰে জানি ল'ব পাৰিব লাষ্ট ডেট দিয়া হৈছে 26 আগষ্টলৈকে জবটো যদি শৰ্টলিস্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব ইয়াৰ পিছতে নেক্সট 4 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে আইচিআইসি পটেনশিয়েল লাইফ ইন্সুৰেন্সৰ ফালৰ পৰা পোষ্ট মুকলি কৰিছে পোষ্টটো মুকলি কৰা হৈছে ইউনিট মেনেজাৰৰ বিভাগত এজেন্সি চেনেলৰ কাৰণে জব লোকেশনসমূহ হৈছে নগাঁও তেজপুৰ ইটানগৰ আৰু শিৱসাগৰ তো এইকেইটা লোকেশনত আইচিআইসি ফালৰ পৰা পোষ্ট মুকলি কৰিছে যি সকল আগ্ৰহী হয় আবেদন কৰি ল'ব ইয়াৰ কাৰণে ইলিজিবিলিটি বিচৰা হৈছে শিক্ষাগত অৰ্হতা গ্ৰেজুৱেচন পাছ বিচাৰিছে লগতে 1 পৰা 7 বছৰ এক্সপেৰিয়েন্স বিচৰা হৈছে দৰমহা আপোনালোকক
3 লাখৰ পৰা 5.7 লাখ পাৰ এনুৱেল ইনকাম আপোনালোকে পাই যাব এই জবটো কৰাৰ বাবদ কি ৰেসপন্সিবিলিটিজ সমূহ মেনশন কৰি দিয়া হৈছে যিসকল আগ্ৰহী হয় ভালদৰে পঢ়ি চাই ল'ব যদি এলিজিবল হয় ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড বায়োডাটাখন সেন্ড কৰি জবটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব লাষ্ট ডেটটো দিয়া হৈছে 27 আগষ্টলৈকে জবটো যদি শৰ্টলিস্টেড হয় আপোনালোকক ইন্টাৰভিউ কাৰণে যোগাযোগ কৰা হ'ব ইয়াৰ পিছতে নেক্সট 5 নম্বৰ পোষ্টটো মুকলি কৰিছে মহিন্দ্ৰা ফাইনেন্সৰ ফালৰ পৰা পোষ্ট মুকলি কৰিছে বিজনেছ এক্সিকিউটিভ বিভাগত ভেহিকল লোন এণ্ড ট্ৰেক্টৰ লোনৰ কাৰণে পোষ্ট মুকলি কৰা হৈছে সব লোকেশনটো হৈছে গুৱাহাটী ঢকুৱাখানা আৰু শিলচৰ এইকেইটা লোকেশনত এই পোষ্টটো মুকলি কৰিছে ইয়াতে আপোনালোকে যিসকলে আবেদন কৰিব তেওঁলোকৰ এক্সপেৰিয়েন্স থাকিব লাগিব ভেহিকল লোন অটো ফাইনেন্স ট্ৰেক্টৰ লোন বেংকিং আৰু এনবিএফসি সেলছৰ ওপৰত বেনিফিট দিয়া হ'ব ষ্ট্ৰং ব্ৰেণ্ড প্ৰেজেন্স এক্সেলেন্ট কেৰিয়াৰ গ্ৰোথ ডাইনামিক ৱৰ্ক এনভাইৰনমেন্ট লাৰ্নিং এণ্ড ডেভেলপমেন্ট অপৰচুনিটি তো এই সমূহ আপোনালোকে এই জবটো কৰাৰ বাবদ বেনিফিট পাই যাব তো যিসকল আগ্ৰহী হয় এলিজিবল ক্যান্ডিডেট সকলে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড বায়োডাটাখন সেন্ড কৰি জবটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব লাষ্ট ডেট দিয়া হৈছে 27 আগষ্টলৈকে জবটো যদি শৰ্টলিস্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব সো বন্ধু বান্ধৱীসকল এইখিনিতে আপোনালোকৰ কাৰণে এটা সৰু ৰিকুৱেষ্ট আপুনি যদি আমাৰ চেনেলত নতুনকৈ আহিছে চেনেলটো সাবস্ক্ৰাইব কৰি ৰাখিবলৈ একেবাৰে নেপাহৰিব আৰু ভিডিওটো যদি চাই ভাল পায় ভিডিওটো লাইক শেয়াৰ কৰি দিব মই আপোনালোকৰ কাৰণে যিসমূহ পোষ্ট লৈ আহো এই পোষ্টসমূহ আবেদন কৰাৰ বাবদ আপোনালোকক যদি এপ্লিকেশন ফিজ বা ইন্টাৰভিউ নামত ধন দাবী কৰা হয় 1 টকাও পে নকৰিব ইয়াৰ পিছতে নেক্সট 6 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে মিডল্যান্ড মাইক্ৰোফাইনেন্স লিমিটেডৰ ফালৰ পৰা পোষ্ট মুকলি কৰিছে ফিল্ড অফিচাৰৰ বিভাগত সব লোকেশন কেইটা হৈছে কুকুৰাঝাৰ গুখাইগাঁও বঙাইগাঁও লংকা উদালগুৰি টাংলা গোৰেশ্বৰ নাৰায়ণপুৰ বিহুপুৰীয়া আৰু ধেমাজি তো এইকেইটা লোকেশনত এই পোষ্টটো মুকলি কৰা হৈছে ইয়াৰ কাৰণে এলিজিবিলিটি বিচৰা হৈছে মেল ক্যান্ডিডেট সকলে প্ৰিফাৰেড পাই যাব এই জবসমূহৰ কাৰণে যদি মেল সকলে আবেদন কৰে তেওঁলোকক প্ৰিফাৰেড দিয়া হ'ব মিনিমাম 12 পাস হ'ব লাগিব জবটোৰ কাৰণে ফেচাৰ আৰু এক্সপেৰিয়েন্স দুই সকলে আবেদন কৰিব পাৰিব ইয়াৰ লগতে উইলিং টু ৱৰ্ক ইন দা ফিল্ড তো ফিল্ডত আপোনালোকে কাম কৰিব লাগিব Salary আপোনালোকক দিয়া হ'ব জবটো কৰাৰ বাবদ 12000 পৰা 20000 টকা প্ৰতি মাহে দৰমহা বেছ অন এক্সপেৰিয়েন্স ইয়াৰ লগতে বেনিফিট পাই যাব ফিউল এলাউন্স কোম্পানী সিম পিএফ আৰু এছআইসি তো এইকেইটা গুটেকেইটা আপোনালোকক বেনিফিট দিয়া হ'ব তো যথেষ্ট পৰিমাণে এটা ভাল স্যালাৰি লগতে বহুতো বেনিফিট পাই যাব হোম লোকেশন পোষ্টিং নট এভেইলেবল ক্যান্ডিডেট মাষ্ট বি উইলিং টু ৰিলোকেট তো যিসকল আগ্ৰহী হয় এই পোষ্টৰ কাৰণে ইছু প্ৰাৰ্থী সকলে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড বায়োডাটা বা সিভিখন সেন্ড কৰি জবটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব লাষ্ট ডেট দিয়া হৈছে 27 আগষ্টলৈকে জবটো যদি শৰ্টলিস্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব ইয়াৰ পিছতে নেক্সট 7 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে এডভাৰটাইজিং এজেন্সি ফালৰ পৰা অফিচ এসিস্টেন্টৰ বিভাগত ইয়াৰ কাৰণে মেল ক্যান্ডিডেট বিচৰা হৈছে শিক্ষাগত অৰ্হতাৰ গ্ৰেজুৱেট উইথ বেসিক কম্পিউটাৰ নলেজ বিচৰা হৈছে জবটোৰ কাৰণে যিসকল আগ্ৰহী হয় তেওঁলোকে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে বায়োডাটাখন সেন্ড কৰি দিব আৰু দুটাকৈ কন্টাক্ট নম্বৰ দিয়া হৈছে 7086851323 আনটো হৈছে 8136030325 এই নম্বৰ কেইটা যোগাযোগ কৰি জবটোৰ বিষয়ে যদি অধিক আৰু কিবা জানিব বিচাৰে সকলোখিনি ভালদৰে জানি ল'ব পাৰিব লাষ্ট ডেট দিয়া হৈছে 26 আগষ্টলৈকে জবটো যদি শৰ্টলিস্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব ইয়াৰ পিছতে নেক্সট 8 নম্বৰ পোষ্টটো মুকলি কৰিছে ৰেপুটেড টু হুইলাৰ ব্ৰেণ্ড গুৱাহাটীত থকা এটা ৰেপুটেড দুচকীয়া বাহনৰ ডিলাৰ ফালৰ পৰা পোষ্ট মুকলি কৰিছে প্ৰথম পোষ্টটো মুকলি কৰিছে মাৰ্কেটিং এণ্ড সেলছ এক্সিকিউটিভ বিভাগত আৰু সেকেন্ড পোষ্টটো মুকলি কৰা হৈছে কাস্টমাৰ ৰিলেশনশিপ এক্সিকিউটিভ বিভাগত ফ্ৰেছাৰ এণ্ড এক্সপেৰিয়েন্স ক্যান্ডিডেট দুই সকলে আবেদন কৰিব পাৰিব ৰিক্ৰুটমেন্টৰ কাৰণে গুড কমিউনিকেশ্যন এণ্ড কাস্টমাৰ ইন্টাৰেকশ্যন বিচৰা হৈছে কনফিডেন্ট এনাৰ্জেটিক এণ্ড টাৰ্গেট অৰিয়েণ্ট ইন্টাৰেষ্টেড ইন সেলছ এণ্ড মাৰ্কেটিং তো যিসকলৰ টু হুইলাৰৰ ওপৰত নলেজ আছে সেই সকলে প্ৰিফাৰেড পাই যাব তো ৰিক্ৰুটমেন্টৰ কাৰণে এইখিনি আপোনালোকৰ এলিজিবিলিটি বিচৰা হৈছে ইয়াৰ লগতে আপোনালোকক বেনিফিট দিয়া হ'ব এট্ৰেক্টিভ স্যালাৰি ইনসেন্টিভ আৰু গ্ৰোথ অপৰচুনিটি
তো বহুকেইটা আপোনালোকে বেনিফিটো পাই যাব যিসকল আগ্ৰহী হয় এলিজিবল ক্যান্ডিডেট সকলে ইয়াতে দুটাকৈ কন্টাক্ট নম্বৰ দিয়া হৈছে 9287952073 আনটো হৈছে 9287061931 এই নম্বৰ কেইটাত যোগাযোগ কৰি জবটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব লগতে জবটোৰ বিষয়ে যদি ইয়াতকৈ ঠিক আৰু কিবা জানিব বিচাৰে ইয়াতে যোগাযোগ কৰি সকলোখিনি ভালদৰে জানি ল'ব পাৰিব লাষ্ট ডেট দিয়া হৈছে 27 আগষ্টলৈকে জবটো যদি শৰ্ট লিস্টেড হয় আপোনালোকক ইন্টাৰভিউ কাৰণে যোগাযোগ কৰা হ'ব ইয়াৰ পিছতে নেক্সট 9 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে গ্ৰেণ্ড ৰয়েল চিনেমাছ 6 মাইল গুৱাহাটী 6 মাইলত থকা গ্ৰেণ্ড ৰয়েল চিনেমাছৰ ফালৰ পৰা পোষ্ট মুকলি কৰিছে প্ৰথম পোষ্টটো মুকলি কৰিছে কাস্টমাৰ এক্সিকিউটিভ বিভাগত আৰু সেকেন্ড পোষ্টটো মুকলি কৰা হৈছে প্ৰজেক্ট অনিষ্টৰ বিভাগত এক্সপেৰিয়েন্স ইয়াৰ কাৰণে মিনিমাম 2 বছৰ সিনেমা হলৰ ওপৰত এক্সপেৰিয়েন্স থাকিব লাগিব যিসকল আগ্ৰহী হয় এই জব কেটাৰ কাৰণে ইছুক প্ৰাৰ্থীসকলে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড সিভি বা বায়োডাটাখন সেন্ড কৰি জবটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব যেতিয়া আপোনালোকে জবটোৰ কাৰণে আবেদন কৰিব সাবজেক্ট লাইনত মেনশন কৰি দিব কোনটো পোষ্টৰ কাৰণে আবেদন কৰিছে লাষ্ট ডেট দিয়া হৈছে 27 আগষ্টলৈকে জব কেটা যদি শৰ্ট লিস্টেড হয় আপোনালোকক ইন্টাৰভিউ কাৰণে যোগাযোগ কৰা হ'ব ইয়াৰ পিছতে নেক্সট 10 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে মেকলিঅটছ Pharmaceutical লিমিটেডৰ ফালৰ পৰা পোষ্ট মুকলি কৰিছে মেডিকেল ৰিপ্ৰেজেন্টেটিভৰ বিভাগত যদি আপোনালোকে জব কৰিব বিচাৰে এই জবটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব ইয়াতে আপোনালোকৰ অৰ্থোপেডিক এণ্ড জেনেৰেল হেল্থ ডিভিজনৰ আন্ডাৰত এই জবটো মুকলি কৰা হৈছে জব লোকেশন সমূহ হৈছে গুৱাহাটী যোৰহাট শিলং বঙাইগাঁও নগাঁও ডিব্ৰুগড় তিনচুকীয়া তেজপুৰ নৰ্থ লখিমপুৰ শিলচৰ আগৰতলা এজুৱেল ইম্পাহাল আৰু ডিমাপুৰ তো এই সমূহ লোকেশনত এই জবটো মুকলি কৰা হৈছে যিসকল আগ্ৰহী হয় আবেদন কৰি ল'ব ইয়াৰ কাৰণে এলিজিবিলিটি ফ্ৰেছাৰ বিএসসি যিসকলে কৰিলে সেইসকলে আবেদন কৰিব পাৰিব বি ফাৰ্ম সকলে আবেদন কৰিব পাৰিব যিসকলে গ্ৰেজুৱেচন কৰিলে তেওঁলোকে আবেদন কৰিব পাৰিব ইয়াৰ লগতে ফ্লুয়েন্সি ইন স্পোকেন ইংলিছ এণ্ড উইলিংনেছ টু ট্ৰেভেল এক্সটেনসিভলি তো যিসকলে এই জবটোৰ কাৰণে আবেদন কৰিম বুলি ভাবিছে তেওঁলোকৰ এইখিনি শিক্ষাগত অৰ্হতা থাকিব লাগিব লগতে ইংলিছ ক'ব পাৰিব লাগিব আৰু আপোনালোকে উইলিংনেছ টু ট্ৰেভেল এক্সটেনসিভলি তো আপোনালোকে ঘূৰা পকা কৰিব লাগিব প্ৰিফাৰেন্স পাই যাব ক্যান্ডিডেট সকলে 1 পৰা 2 বছৰ যিসকলৰ মেডিকেল ৰিপ্ৰেজেন্টেটিভৰ এক্সপেৰিয়েন্স আছে সেই সকলে যদি আবেদন কৰে তেওঁলোকক প্ৰিফাৰেন্স দিয়া হ'ব এজ বিলো 28 ইয়াৰ্ছলৈকে বিচৰা হৈছে যিসকলৰ 28 বছৰ হৈছে তেওঁলোকে 28 বছৰলৈকে এই জবটোৰ কাৰণে আবেদন কৰিব পাৰিব আবেদন কৰিবৰ কাৰণে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড বায়োডাটাখন সেন্ড কৰি জবটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব লাষ্ট ডেট দিয়া হৈছে 26 আগষ্টলৈকে জবটো যদি শৰ্ট লিস্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব ইয়াৰ পিছতে নেক্সট 11 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে L&T Financeৰ ফালৰ পৰা ফিল্ড অফিচাৰৰ বিভাগত পোষ্ট মুকলি কৰিছে ইএমআই কালেকচন নিউ গ্ৰুপ ক্ৰিয়েচন আৰু লোন ডিসবাৰ্সমেন্ট তো এইখিনি আপোনালোকে কাম কৰিব লাগিব এডুকেশনাল কোৱালিফিকেশন গ্ৰেজুৱেচন পাছ মেন্ডেটৰি হ'ব লাগিব এজ লিমিট 19 পৰা 33 ইয়াৰ্স বিচৰা হৈছে 19 বছৰৰ পৰা 33 বছৰলৈকে যিসকল ক্যান্ডিডেট তেওঁলোকে এই জবটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব লগতে বাইক আৰু ড্ৰাইভিং লাইসেন্স থাকিব লাগিব বাধ্যতামূলক জব লোকেশনটো হৈছে দেৰগাঁও নুমলীগড় তিতাবৰ পালিপাৰা জামুগুৰিহাট আৰু বিশ্বনাথ তো এইকেইটা লোকেশনত এই জবটো মুকলি কৰা হৈছে ভ্যাকেন্সি টোটাল 16টা মুকলি কৰা হৈছে আৰু ইয়াৰ কাৰণে ইন্টাৰভিউ লোৱা হ'ব অহাকালিলৈ 26 আগষ্ট তাৰিখে ইয়াৰ কাৰণে ইন্টাৰভিউ ল'ব তিতাবৰ আৰু জামুগুৰিহাটত তো যিসকল আগ্ৰহী হয় অহাকালিলৈ ইন্টাৰভিউটো এটেন্ড কৰি ল'ব যদি ইন্টাৰভিউ ভালদৰে দি পাছ কৰিব পাৰে জবটো কৰি থাকিব পাৰিব জবটো কৰাৰ বাবদ স্যালাৰি পাই যাব 14500 পৰা 15000 টকা 200 প্লাস ইয়াৰ লগতে বেনিফিট পাব পিএফ এছআইসি এক্সট্ৰা ইনসেন্টিভ আপ টু 30000 লৈকে 30000 টকা লৈকে আপোনালোকে ইনসেন্টিভ পাই যাব ইয়াৰ লগতে ফিউল এলাউন্স ঘোৰা পকা কৰাৰ কাৰণে যেটো আপোনালোকৰ তেল খৰচ হ'ব সেই তেলৰ কাৰণে 3 পৰা 5000 টকা প্ৰতি মাহে ফিউল এলাউন্স দিয়া হ'ব পোস্টিং উইদিন 100 কিলোমিটাৰ ফৰ হোম তো আপোনালোকৰ ঘৰৰ লোকেশনৰ 100 কিলোমিটাৰ ভিতৰতে আপোনালোকক পোস্টিং কৰা হ'ব যিসকল আগ্ৰহী হয় অতি সোনকালে আবেদন কৰি ল'ব ইয়াতে যোনটো WhatsApp নম্বৰ দিয়া হৈছে 9339664238 এই নম্বৰটোত এলিজিবল ক্যান্ডিডেট সকলে WhatsAppতে বায়োডাটাখন সেন্ড কৰি জবটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব ইয়াৰ পিছতে নেক্সট
12 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে ডিফেন্টেক ইনোভেশ্যন প্ৰাইভেট লিমিটেড গুৱাহাটী ফালৰ পৰা পোষ্ট মুকলি কৰিছে অফিচ এছিষ্টেণ্টৰ বিভাগত শিক্ষাগত অৰ্হতা এই পোষ্টটোৰ কাৰণে গ্ৰেজুৱেশ্যন উইথ বেচিক কম্পিউটাৰ নলেজ বিচৰা হৈছে MS অফিচ ইমেইল আৰু ডকুমেণ্টেশ্যনৰ ওপৰত চেলাৰী আপোনালোকক জবটোৰ কাৰণে দিয়া হ'ব 10 পৰা 12,000 টকা প্ৰতি মাহে এই জবটো কৰাৰ বাবদ চেলাৰী পাই যাব যিসকল ইন্টাৰেষ্টেড হয় এলিজিবল ক্যান্ডিডেট সকলে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড ৰিজিউমখন সেন্ড কৰি এই জবটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব লাষ্ট ডেট দিয়া হৈছে 27 আগষ্টলৈকে জবটো যদি শৰ্ট লিষ্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব সো বন্ধু বান্ধৱীসকল এইকেইটা আছিল আজি আপোনালোকৰ কাৰণে লৈ অহা প্ৰাইভেট জবৰ আপডেট আশা কৰো ভিডিঅটো চাই আপোনালোকে উপকৃত হ'ব এই চাকৰিসমূহ যদি আপোনালোকৰ কাৰণে উপকাৰী হয় ভিডিঅটো লাইক কৰিব আমাৰ চেনেলত যদি আপুনি প্ৰথমবাৰ ভিজিট কৰিছে চেনেলটো সাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি ৰাখিব আমাৰ চেনেলৰ এনে ধৰণৰ আহিবলগীয়া প্ৰাইভেট জব আপডেটৰ নটিফিকেশনসমূহ প্ৰতিদিনে পাই থাকিবৰ কাৰণে আজিলৈ মানে পুনৰ এটা জব আপডেট ভিডিঅৰ সৈতে লগ পাম অহাকালিলৈ